আমি আজিলৈকে মানে যিটো পোক এতিয়া ওলাইছে এই পোকটোতো আমি আগতেতো দেখা নাই, বা আমি দেখিছোঁ যিবিলাক ধৰক ধুন্দুলি পোক, আপোনাৰ মজা খোৱা বা চৰহা ইত্যাদিবিলাক পোক, এতিয়া দেখিছোঁ আমাৰ গোটেই পথাৰবিলাক খাই এনেকৈতো এদায় কৰি দিছে। আমিতো দুবাৰ তিনিবাৰ দৰৱ মৰাৰ পিছতো মানে পোকটো আকৌ লেতা বান্ধি তলত পৰি যায়, তাহাঁতি তলত মাটিটো থাকে সিহঁতি মানে সংৰক্ষণ কৰি, আকৌ আপোনাৰ যেতিয়া পাতটো গোটা কৰি মানে সেই পাতৰ ভিতৰত তাহাঁতি সোমাই থাকে, দৰৱ মাৰিলেও নমৰে সিহঁতি, মানে নিজৰ সেইটো প্ৰটেকশ্যনৰ কাৰণে নিজে সিহঁতি মানে পাতটো নোৰা কৰি নিজৰ প্ৰটেকশ্যন সিহঁতি বনাই লয়, তাত মানে দৰৱটো নপৰেগৈ ভালকৈ, তেনেকুৱা ধৰণৰ তাহাঁতি মানে সুবিধা কৰি লয় মানে। আৰু এতিয়া গোটেই মানে ধৰি লওক আমাৰ গোটেই এইটো আপোনাৰ ৰূপহী বাম, আমাৰ লখিমপুৰ পথাৰীয়া বা গোধাবিল এনেকৈ কৈ গেলগেলি ইমান মানে গোটেই এটা ডাঙৰ এৰিয়াত গোটেই খাই কৰি দিছে মানে এই পোকটোৱে। 24